Hi viewers, মই আজি কি বনাবলৈ লৈছো নিশ্চয় বুজিয়ে পাইছে ভেন্দি স্পেশাল যি সকলে ভেন্দি খাই ভাল পায় তেওঁলোকৰ কাৰণে মজাৰ ৰেচিপি আৰু যি সকলে ভেন্দি নাখায় তেওঁলোকেও নিশ্চয় খাবলৈ আৰম্ভ কৰিব ভিডিওটো যদি ভাল লাগে লাইক দিব আৰু যদি মোৰ চেনেলত প্ৰথমবাৰ আহিছে প্লিজ সাবস্ক্ৰাইব কৰিব তেতিয়াহলে ৰেচিপিটো ষ্টাৰ্ট কৰো ভেন্দি বনাবৰ কাৰণে মই 250 গ্ৰাম ভেন্দি লৈ ললো দুইফালৰ আগ আৰু পিছ সাইডটো কাটি ললো আৰু দুটুকুৰা কৰি ললো फ्रेंड्स এটা কথা মনত ৰাখিব ভেন্দি সদায় কাটিবৰ আগতে ধুই লব কটাৰ পাছত ধুব নালাগে কটাৰ পাছত ধুলে খুব বিজলুৱা ভাৱটো বেছি হয় এতিয়া এখন ফ্ৰাইং পেন ললো তাত ডাঙৰ চামুচেৰে এচামুচ তেল দিলো সৰু চামুচেৰে ললে প্ৰায় 5-6 চামুচ মান দিব লাগিব এতিয়া স্পেচুলাৰ সহায়ত তেলখিনি স্প্ৰেড কৰি দিম তেলখিনি অকমান গৰম হোৱাৰ পাছত নহৰু 5-6টা মানৰ কলি গ্ৰেটাৰত গ্ৰেট কৰি লৈছিলো ইয়াত দি দিলো এইখিনি অলপমান ফ্ৰাই কৰি লম এতিয়া কাটি থোৱা ভেন্দিখিনি দি দিম আৰু সমানে পেনখনত প্লেস কৰি দিম আৰু এটা বাটিত 4টা কণী ভাঙি লম আৰু আহকছে লগে লগে ভেন্দিখিনিৰ ওপৰত 2 পিঞ্চ মান নিমখ ছটিয়াই দিম কণীত মই কি দিলো চাই লওক কণীখিনিৰ ওপৰত এটা মিডিয়াম সাইজৰ পিয়াজ চপ কৰি দিলো এটা ডাঙৰ বিলাহী চপ কৰি দিলো ইয়াত 1/4 চামুচ হালধি দিলো জিৰা ধনিয়া গুৰি हाफ চামুচ দিলো কাশ্মীৰী মিৰ্চ हाफ চামুচ দিলো নিমখ সৰু চামুচেৰে এচামুচ দিলো কেঁচা জলকীয়া 5-6টা মান কাটি দিলো এটা গুটেইখিনি মিক্স কৰি দিম এতিয়া মিক্সাৰখিনি ভেন্দিৰ ওপৰত চাৰিফালে ঘূৰাই দি দিলো আৰু ঢাকন বন্ধ কৰি প্ৰায় 10 মিনিট সময় হ'বলৈ দিম গেছৰ ফ্লেমটো হাই টু মিডিয়াম কৰি থব আৰু 10 মিনিট সময়ৰ পাছত ভেন্দিখিনি উলট-পালট কৰি লৰাই দিম ভেন্দিখিনি চাওক অলপো বিজলুৱা হোৱা নাই একেবাৰে ড্ৰাই হৈছে ঢাকনখন বন্ধ কৰি কুক হ'বলৈ দিম মাজে মাজে লৰাই থাকিব লাগিব ভেন্দিখিনি ভালদৰে কুক হৈ গৈছে শেষত ভেন্দিখিনিত হাফ চামুচ জালুকৰ গুৰি দিম আৰু হাফ চামুচ গৰম মছলা দি দিম ভালদৰে মিক্স কৰি 2 মিনিট মান সময় কুক হ'বলৈ দিম এতিয়া চাক হৈ গৈছে ভেন্দিখিনি অলপো আঠা হোৱা নাই একেবাৰে পাৰফেক্ট হৈছে এতিয়া ফ্লেমটো অফ কৰি দিম এনেদৰে ভেন্দিখিনি প্ৰায় 20 মিনিট সময় কুক কৰিলো এতিয়া এটা বাটিত উলাই দিলো এইখিনি আপোনালোকে ভাতৰ লগত বা ৰুটি পৰঠা লগত খাব পাৰিব এই ৰেচিপি এবাৰ বনাই খালে সদায় খাবৰ মন যাব ফ্ৰেন্ডছ ঘৰত বনাই খাব এনজয় কৰিব থ্যাঙ্কস ফৰ ওয়াচিং